नमस्कार बंधु सकल आपनलोक पुनर्बार स्वागत जानाइछो अनलाइन हिबासाम यूट्यूब चेनेल लय सकल जदि आपनलके अखमिया आरो अखमर बाहिर जदि आपनलके आबद्ध होय आसिले आरो जदि आपनलके घरत आहिसे तेनहले आपनलोक 25 कोटि टका दिबो सरकारर फालरपरा ए 25 कोटि टका कि कारणे दिबो आरो कोरपरा दिबो सकलबर हबिसेक एटु भिडियोत आपनलके जानिबो पारिबो भिडियोतु आपनलके सम्पूर्ण एकलय साय थाकिबो आरो जदि अनलाइन हिबासाम यूट्यूब चेनेल तो एतेव सब्सक्राइब करा नाय प्लीज एते सब्सक्राइब करा लगते बेल आइकन तो क्लिक करी नोटिफिकेशन तो ऑन करिबो जाते जेतियाय जीवर वीडियो ऑनलाइन हेल्प सम यूट्यूब चैनल तो आहे ता नोटिफिकेशन म अकलत के आगत आपनी पाए तो बोलक आजिर वीडियो तो आरंभ करो बंधुकल ए 25 को टका तेलक गिया होबो जिहकल व्यक्ति अखमर बाहिरत आसे आरो अखमर बाहिरर प्रा तेलके घरत आइसे आरो घरत तेलके क्वारंटाइनत आसे अर्थात 7 दिन तेलके क्वारंटाइन सेंटरत आसे आरो 7 दिन तेलकर घरत क्वारंटाइनत आसे तो तेलक हे ए 1500 ए 25 টকা দিয়া হব ইয়াতে আপোনালকে দেখিবলৈ পাইছে হিমন্ত বিশ্ব শর্মা সেইড দ্যাট ফর ওয়ান ডে ফুড পার পার্সন ইন কোয়ারেন্টাইন ফেসিলিটি উই হ্যাভ ইমার্ক রোজ 500 যিসকল ব্যক্তিয়ে কোয়ারেন্টাইন সেন্টারত আছে তেওঁলোকৰ এদিনৰ বাবদ অর্থাৎ রেশনৰ বাবদ তেওঁলোকক 500 টকা দিয়া হয় রোজ 2000 ইজ স্যাংশন এজ দ্য রেন্ট অফ হোটেল পার ডে আৰু যিসকল ব্যক্তিক আৰু যিসকল ব্যক্তিক হোটেলত ৰখা হৈছে অৰ্থাৎ হোটেলত কোৱাৰেণ্টাইন চেণ্টাৰত ৰখা হৈছে তেওঁলোকৰ এদিনৰ খৰচৰ বাবদ হ'ল 2000 টকা আফটাৰ টেষ্ট ৰিপৰ্টছ আৰ নেগেটিভ এণ্ড পাৰ্চন ইজ আস্কড টু গ' টু হোম কোৱাৰেণ্টাইন ফৰ দ্য নেক্সট 7 ডেজ যেতিয়া তেওঁলোকৰ ৰিপৰ্টটো আহি যায় নেগেটিভ তেতিয়া তেওঁলোকে ঘৰত অহাৰ কাৰণে তেওঁলোকক কোৱা হয় তো ঘৰত অহাৰ পিছত তেওঁলোকক পুনৰবাৰ ৰোজ 2000 ইজ আৰ্মাৰ্ক ফৰ দ্য ফেমিলি ফৰ বায়িং এচেণ্টিয়েল ফৰ নেক্সট 7 ডেজ তো 7 দিন তেওঁলোকে কাম কৰিব নোৱাৰে 7 দিন তেওঁলোক যিহেতু ঘৰত কোৱাৰেণ্টাইনত থাকিব তেওঁলোকক 2000 টকা দিয়া হয় ঘৰৰ বাবদ অৰ্থাৎ ৰেচনৰ কাৰণে তেওঁলোকক 2000 টকা দিয়া হয় কিনিবলৈ তাৰপিছত ইয়াতে বিচাৰ দ্য পাৰ্চন উইল গেট ৰোজ 500 ফৰ বায়িং টেৰিটৰিয়েলছ তাৰপিছত এক্সট্ৰা তেওঁলোকক 500 অৰ্থাৎ 2000 প্লাছ 25 টকা তেওঁলোকক দিয়া হ'ব নতুবা তেওঁলোকক এই 25 টকাৰ যি বাবদ আছে অৰ্থাৎ খৰচ আছে তেওঁলোকে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা দিয়া হ'ব তো কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা কি কি খৰচ আপোনালোকক যদি 25 নিদিয়ে কি কি খৰচ দিব আপোনালোকক এটা ডিষ্ট্ৰিক্টত এটা লিষ্ট আপোনালোকক দেখুৱাই আছোঁ অ'কে দেখিবলৈ পাইছে জাষ্ট আপোনালোকক থুলমূলকৈ দেখুৱাই আছোঁ এইটো দেখিবলৈ পাইছে হোম কোৱাৰেণ্টাইন পিপুল ৰেচন লিষ্ট অ'কে ইয়াতে চিৰিয়েল নম্বৰ 1 আছে আইটেম দেখিবলৈ পাইছে ৰাইচ অৰ্থাৎ চাউল আপোনালোকক 15 কেজি দিয়া হ'ব মচুৰ দাইল আপোনালোকক 2 কেজি দিয়া হ'ব মাষ্টাৰ্ড অইল 2 লিটাৰ তাৰপিছত চাল্ট অৰ্থাৎ নিমখ দিয়া হ'ব 1 কেজি পটাটো আপোনালোকক 5 কেজি দিয়া হ'ব পিঁয়াজ অনিয়ন দিয়া হ'ব 2 কেজি তাৰপিছত চয়াবিন 1 পেকেট তাৰপিছত ইয়াতে টুথপেষ্ট কৈছে কলগেটৰ কথা এইটো 1 পেকেট দিয়া হ'ব তাৰপিছত বাথ চপ দিয়া হ'ব 1 পেকেট ৱাশ্বিং চপ দিয়া হ'ব 1 পেকেট তাৰপিছত ইয়াতে ভীম বাৰ 1 নম্বৰ আমুল তেজা এইটো হ'ল 0.5 লিটাৰৰ 2 পেকেট আপোনালোকক দিয়া হ'ব হালদি পাউডাৰ ইয়াতে 100 গ্ৰাম তাৰপিছত মাক দিয়া হ'ব আপোনালোকক 4.5 পিচ তাৰপিছত টি অৰ্থাৎ চাহপাতি আপোনালোকক দিয়া হ'ব 100 গ্ৰাম চুগাৰ আপোনালোকক তাৰপিছত ইয়াতে ব্ৰিটেনিয়া বিস্কুট আপোনালোকক 2 পেকেট দিয়া হয় চ' এইখিনি বাবদ আপোনালোকক দিব যদি আপোনালোকক 25 টকা নিদিয়ে তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে যদি ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পৰাখেৰে আজিলৈ বাই।